सिरांगत भारत भूटान सीमांतत बन्यहस्तीर सन्त्रास सिकाझारत बन्यहस्तीर आक्रमणत आहत षाठी बछरीया वृद्धा बजारर पर घर गई थकार समय बन्यहस्ती आक्रमण कर गुरुतर आहत वृद्धागराकीक चिकित्सालय भर्ती कर बन विभाग विरुद्ध क्षोभ प्रकाश कर स्थानीय राइजे सिरांगत भारत भूटान सीमांतत बन्यहस्तीर त्रास सिकाझारत बन्यहस्तीर आक्रमणत आहत है षाठी बछरीया एगराकी वृद्धा बजारर पर घर गई थकार समय बन्यहस्ती आक्रमण कर वृद्धागराकीक गुरुतर आहत वृद्धागराकीक चिकित्सालय भर्ती कर बन विभाग विरुद्ध हाथी मानु संघात रोध व्यर्थ हर क्षोभ प्रकाश कर स्थानीय राइजे एक किलोमीटर मान आगत एक टार्णिंग आ टार्णिंग तीन हाथी जा जाते प्रथम हाथीटे गुर मार दिले भरी तारपते बगरी पड़ी मानुवी दौड़ी चुरी तार पे आम गलो जा गाड़ी लिल पीछते एस एस वि पुलिस जा गल गाड़ी कठा लि आज पहला भाद हरिनाम ध्वनि मुखरित राज्य सत्र नामघर करोनार बाबे प्रभाव पड़िब एबेली नाम प्रसंगत जोरहाट जिला प्रशासने बांधि दिले ढेकियाखोवा बरनामघर करोना प्रतिरोधर विधि करोना संक्रमण आशंकत माह प्रसादर व्यवस्था नहब एबेली नामघर न्यूनतम भकत तथा अतिथि नामघर प्रवेश पारिब और सेवा धरिये उभतिब लागिब ढेकियाखोवा बरनामघर पर एक मुहूर्त आम आगे आमार सांबादिक दिगंत हजरीकार आमार सहित थाकिब एक मुहूर्त पनपटिया सम्प्रचारत दिगंत आपनार सहित जोगाजोग स्थापन करिछो पवित्र भाद माह आज पहला दिन किन्तु पूर्वर दरे सेई मादकता जे नाथाकिब किन्तु परम्परा रक्षा करा हब नाम प्रसंग अब्याहत थाकिब হয় জয়ন্ত আপুনি যেহেতু উল্লেখ কৰিছে যেহেতু পহিলা ভাদ আজি আৰু ভাদ মাহ বুলি ক'লে অসমীয়া সমাজৰ সমাজ জীৱনৰ লগত এক এৰাব নোৱাৰা সম্পৰ্ক থাকে এই ভাদ মাহত হৰিনামৰ ধ্বনিৰে মুখৰিত হৈ থাকে সকলো নামঘৰ সত্ৰ কিন্তু এইবাৰ ব্যতিক্ৰম জয়ন্ত ইতিমধ্যে যোৰহাটৰ যি ঐতিহাসিক ঢেকীয়াখোৱা বৰনামঘৰ এই বৰনামঘৰতে ভাদ মাহত কিন্তু বিভিন্ন প্ৰান্তৰ পৰা অগণন ভকত বৈষ্ণৱ আহে লাখ লাখ দৰ্শনাৰ্থী আহি ইয়াতে চাকি বন্তি জ্বলাই সেৱা ধৰে কিন্তু এইবাৰ ব্যতিক্ৰম হ'ব যে কৰোনা বিভীষিকাৰ বাবে এইবাৰ কিন্তু ঢেকীয়াখোৱা নামঘৰত ভকতৰ সমাগম নহ'ব 50 জন ভকতহে ইয়াতে নামঘৰৰ ভিতৰত সোমাব পাৰিব ইতিমধ্যে যোৰহাট জিলা প্ৰশাসনে কালি এই বহুকেইটা নীতি নিয়ম বান্ধি দিছে যে নামঘৰলৈ যিসকল ভকত বৈষ্ণৱ বা দৰ্শনাৰ্থী আহিব তেখেতসকলে সম্পূৰ্ণ যি তেওঁলোকৰ যি সজাগতা সেই সজাগতা ৰক্ষা কৰিব লাগিব তেওঁলোকে হাত মুখ ধুই ইয়াত যি বাটচুৰাতে যি আচলতে চেনিটাইজাৰৰ ব্যৱস্থা কৰা হৈছে সেই চেনিটাইজাৰ তেওঁলোকে লৈ মুখত মাস্ক পৰিধান কৰি এনেকুৱা ধৰণৰ বহু বিধি তেওঁলোকে ইতিমধ্যে বান্ধি দিছে আৰু সেই বিধিসমূহ ৰক্ষা কৰিহে কিন্তু তেওঁলোকে নামঘৰৰ ভিতৰত সোমাব পাৰিব আৰু এটা কথা জয়ন্ত উল্লেখ কৰাৰ প্ৰয়োজন আছে যে ঢেকীয়াখোৱা বৰনামঘৰতে প্ৰত্যেক 4 দিনৰ মূৰে মূৰে ইয়াতে যিসকল ভকতে নাম ল'ব সেই ভকতসকলৰ স্বাস্থ্য পৰীক্ষা কৰোৱা হ'ব আৰু এই সমগ্ৰ বিষয়টো চোৱা চিতা কৰিব যোৰহাট জিলা প্ৰশাসনে আৰু ইতিমধ্যে ইয়াতে আৰক্ষী প্ৰশাসন অথবা যি আচলতে নামঘৰ পৰিচালনা সমিতি আছে সেই পৰিচালনা সমিতিৰ লগত ইতিমধ্যে আলোচনা মৰ্মে এইসমূহ সিদ্ধান্ত বান্ধি দিছে মোৰ লগত আছে পৰিচালনা সমিতিৰ সভাপতি আছে কেনেকুৱা ধৰণে যিহেতু 4 প্ৰসংগীয়া নাম এইবাৰ অনুষ্ঠিত হ'ব পৰম্পৰা ৰক্ষা কৰি কেনেকুৱা ধৰণে অনুষ্ঠিত হ'ব আৰু ভকতসকলক আপোনালোকে কেনেকুৱা ধৰণে সেৱা শুশ্ৰূষা জয় জয় দাবী অসমবাসী ভাৰতবাসী ভাৰতৰ প্ৰভাসীসকলক মহাপুৰুষ মাধৱদেৱ স্থাপিত ঢেকীয়াখোৱা বৰনামঘৰৰ অক্ষয় বন্দিত হ'ব পৰা সকলোৰে আশু আৰোগ্য কামনা কৰি পৰিয়ালৰ মংগল কামনা কৰি আশীৰ্বাদ প্ৰদান কৰা হ'ল কালি 17 আগষ্ট সন্ধ্যা 8 বজাৰ পৰা পালন মহোৎসৱ আৰম্ভ হ'ল কিন্তু আগৰ দৰে এইবুলি আমাৰ তেনেধৰণে নহ'ব আমাৰ চৰকাৰৰ লগত আমাৰ কালি গুৰুত্বপূৰ্ণ এখন সভা অনুষ্ঠিত হৈছিল সেই সভাটো আমাৰ জাতি জীয়াই থাকিবৰ কাৰণেহে কাম কৰা হৈছে সেয়েহে আমি প্ৰথমতে আহি পেলাই চেনিটাইজ কৰিব লাগিব হাত ভৰি ধুই চফুট ডিষ্টেঞ্চ ৰক্ষা কৰি পেলাই নামঘৰৰ ভিতৰত প্ৰৱেশ কৰিব লাগিব খেৱালীসকলে কোনো অসুবিধা নোহোৱাকৈ মুখত মাস্ক পৰিধান কৰি নামঘৰৰ ভিতৰত সেৱা ল'ব পাৰিব গুৱাপাণ দণ্ডচৰণী নিজ হাতে শৰাই দিব পাৰিব আৰু শৰাই বৰ্তমান আমি সাময়িকভাৱে স্থগিত ৰখা হৈছে কিন্তু আমাৰ বন্দী যি আমাৰ অক্ষয় বন্দী আছে আমি বাহিৰতো ডাঙৰ ডাঙৰ চাকি ব্যৱস্থা কৰি দিয়া হৈছে
তাত তেখেতসকলে নিজ হাতে তেল ঢালিব পাৰি আশীর্বাদ লব পাৰিব। যেহেতু জয়ন্ত চাওক ঢেকীয়াখোৱাৰ যি নামঘৰৰ যি অক্ষয় বন্তি, সেই বন্তিগছিয়ে আজিও কিন্তু সমাজত বিলাই আহিছে আধ্যাত্মিকতাৰ পোহৰ। এই ভাদ মাহত, যিহেতু ভাদ মাহত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা সেই বন্তিগছিত অকণমান তেল দিবৰ কাৰণে সকলোৱে আশাৰে বাট চাই থাকে, কিন্তু এইবাৰ ভকতসকলে বা দৰ্শনাৰ্থীয়ে নিজে আহি সেই বন্তিত চাই তেল দিব নোৱাৰিব, যিহেতু তাত যথেষ্ট বাধা আহি পৰিছে আৰু সমান্তৰালভাৱে মাহ প্ৰসাদৰ যি ব্যৱস্থা, সেই মাহ প্ৰসাদৰ ব্যৱস্থা নাথাকিব। আৰু সেই নিয়মসমূহ ইতিমধ্যে দেৱালত, নামঘৰৰ যি দেৱাল, সেই দেৱালত ইতিমধ্যে বান্ধি দিছে। মই ইয়াতে আৰক্ষী প্ৰশাসনৰ লোকো যিহেতু ইয়াত উপস্থিত আছে, মই তেওঁলোকৰ পৰা কিছু জানিবলৈ চেষ্টা কৰিম কেনেকুৱা ধৰণে নিয়ন্ত্ৰণ কৰা হ'ব। লাখ লাখ ভকত আহে ঢেকীয়াখোৱা বৰনামঘৰলৈ, সেইসমূহ যিহেতু নিয়ম নীতি নিৰ্দেশনা বান্ধি দিছে, কেনেকুৱা ধৰণে এইবাৰ নিয়ন্ত্ৰণ কৰা হ'ব? নমস্কাৰ, মই লাদৈগড় আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া। আমি আমাৰ মাননীয় আৰক্ষী অধীক্ষক মহোদয়ৰ নিৰ্দেশক্ৰমে আমি আমাৰ পুলিচ ছিকিউৰিটি ইয়াত আমাক পূৰা ধৰণে দিয়া হৈছে আৰু সকলো ডিটেইল কৰা হৈছে। আমাৰ প্ৰথম নেশ্যনেল হাইৱেৰ পৰা আমি তিনিটা পাৰ্টি ইয়াত আমি দিয়া হৈছে। সকলো নীতি নিৰ্দেশনা মানি ৰাইজক আমি নিৰ্দেশ দিব লাগিব যে মাস্ক পৰিধান কৰি আহিব লাগিব আৰু ডিষ্টেন্সমেণ্ট কৰি আহিব। আৰু জিলা প্ৰশাসনে 10 জনকৈ জনসাধাৰণক নামঘৰৰ ভিতৰত সোমাই চাকি দিবলৈ তেওঁলোকক অনুমতি প্ৰদান কৰিছে। তেনেধৰণে তেওঁলোক 1 মিনিট 2 মিনিট চাকি জ্বলাই নামঘৰৰ পৰিচালনা কমিটি তেওঁলোকৰ ভলণ্টিয়াৰসকলে সেই 10 জনক অনুৰোধ কৰিব যে আপোনালোক ইয়াৰ পৰা লাহেকৈ যাওক আৰু নেক্সট পাৰ্টি আহি সোমাব লাগিব। তেনেধৰণে নীতি নিৰ্দেশনা মানি চৰকাৰক চলিব লাগিব। আৰু এই এক মাহ, আজি ভাদ মাহৰ 1 তাৰিখ, এক তাৰিখৰ পৰা আজি 1 মাহ জুৰি ইয়াত ভাদ মাহৰ ইয়াৰ নাম কীৰ্তন আৰম্ভ হয়। আগত যেনেকৈ জনসাধাৰণক সমাগম হৈছিল, কিন্তু আজি আজিৰ দিনটোত যিটো পৰিস্থিতি হৈছে কোভিড-19ৰ, সেইটো তেনেকৈ সমাগম হ'ব নোৱাৰিব, কিয়নো জিলা প্ৰশাসন আৰু চৰকাৰে যি নিৰ্দেশনা মানি দিছে তেনেকৈ চৰকাৰী নিৰ্দেশনা মানি চলিব লাগিব। এই অত্যন্ত গুৰুত্বপূৰ্ণ কথা। আৰু আৰু এটা কথা জয়ন্ত উল্লেখ কৰিম, যিহেতু ইয়াতে ভকতসকল আহিব, আহি 1 মিনিট 2 মিনিট সময় তেওঁলোকে চাকি বন্তি জ্বলাব নোৱাৰিব। তেওঁলোকে যি আচলতে মূল নামঘৰতে শৰাই আছে তাতে তেওঁলোকে অৰ্চনী আগবঢ়াব পাৰিব আৰু সেৱা ধৰিয়ে তেওঁলোকে নামঘৰৰ প্ৰাংগণৰ পৰা ওলাই যাব লাগিব। আৰু আৰু এটা কথা উল্লেখ কৰিব লাগিব জয়ন্ত, যে ইয়াতে যিসকল ভকত বৈষ্ণৱ আহে, এজন দুজন নহয়, এই পবিত্ৰ ভাদ মাহত কিন্তু লাখ লাখ ভকতৰ সমাগম হয়। আজিৰ দিনটোতে দেখিবলৈ পাইছিলোঁ যে ইয়াতে যথেষ্ট সংখ্যক ভকত বৈষ্ণৱ আহিছে। যিহেতু প্ৰশাসনে নিৰ্দেশনা দিছিল যে ইয়াতে 65 বছৰৰ ঊৰ্ধৰ বা 10 বছৰৰ তল অনুৰ্ধৰ ইয়াতে কিন্তু কোনো লোক আহিব নোৱাৰিব, এই ক্ষেত্ৰত তেওঁলোকে কেনেকুৱা ধৰণে নিয়ন্ত্ৰণ কৰিব বা এই যিসমূহ নীতি নিয়ম বান্ধি দিয়া হৈছে এইখিনি কিমান দূৰ প্ৰযোজ্য হ'ব সেয়া কিন্তু কিছু আমি জানিব পাৰিম। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই মুহূৰ্তত আপোনাৰ পৰা আমি বিদায় লৈছোঁ। পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে। ঢেকীয়াখোৱা বৰনামঘৰৰ পৰা আমাৰ সাংবাদিক দিগন্ত হাজৰিকাই জনাইছে বৰ্তমান প্ৰস্তুতি আৰু কৰোনা ভাইৰাছৰ বিভীষিকাৰ মাজেৰে হৰিনামৰ ধ্বনিৰে মুখৰিত হ'ব ৰাজ্যৰ সত্ৰ নামঘৰ।